আলফাসদিনত যোগদান সাংবাদিকৰ কলমৰি হাতত অস্ত্ৰ তুলি ললে সাংবাদিক বিদ্যুৎ মহন্তয়ে সামাজিক মাধ্যমত আলফাসদিনত যোগদানৰ বিস্তৃত বৰ্ণনা এবাৰ ৰাজ্যৰ এগৰাকী সাংবাদিক আলফাসদিনত যোগদান কৰাৰ সঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে আলফাসদিনত যোগদান নাহৰকটিয়াৰ এগৰাকী বিদ্যুৎ মহন্তৰ জানিব পৰা মতে ৰাজ্যৰ কেইবাটাও সংবাদ প্ৰতিষ্ঠানৰ সংবাদদাতা হিচাপে নিয়োজিত আছিল বিদ্যুৎ মহন্ত আলফাসদিনত যোগদানৰ পূৰ্বে ফেচবুকত বিদ্যুৎ মহন্তৰ এয়া এক দীঘলীয়া পোষ্ট ফেচবুকত বিদ্যুৎ মহন্তই লিখিছে মা দেউতা মোক তোমালোকে ভুল নুবুজিবা এই সময়ত তোমালোকক এনেদৰে এৰি অহাৰ বাবে হয়তো আন বহুতৰ দৰে তোমালোকেও পুত্ৰ দায়িত্বৰ পৰা পলায়ন কৰা বুলি ভাবিব পৰা প্ৰকৃততে তেনে নহয় আমাৰ হাতত সময় তেনেই তাকৰ বোধ কৰোঁ তোমালোকে কথাবোৰ বুজিবা দেশৰ স্বাধীনতাৰ সংগ্ৰামত জঁপিয়াই পৰিবলৈ গুচি আহিলোঁ মই স্বদেশ স্বজাতিৰ মুকুতিৰ বাবে নিজ সন্তানক উৎসৰ্গা কৰিব পৰাটো গৌৰৱ আৰু সৌভাগ্যৰ কথা এই সৌভাগ্য সকলো পিতৃ মাতৃয়ে লাভ নকৰে তোমালোকে কৰিছা সেয়েহে আজি নহ'লেও কাইলৈ তোমালোকে গৌৰৱান্বিত হ'বা পিতৃ মাতৃ আৰু পত্নী সন্তানক এৰি স্বাধীন অসমৰ স্বপ্ন খেদি এগৰাকী সাংবাদিক আলফাসদিনত যোগদান কৰাৰ খবৰে এতিয়া সৃষ্টি কৰিছে চাঞ্চল্যৰ ইফালে শেহতীয়াকৈ কিয় ৰাজ্যৰ ব্যাপক সংখ্যক যুৱক যুৱতী আলফাসদিনত যোগদান কৰিছে সেয়াও অতি সম্প্ৰতি চিন্তাৰ বিষয় হৈ পৰিছে যি সময়ত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে সংঘাতৰ পৰা সহযোগিতালৈ শান্তিপূৰ্ণ ভৱিষ্যতৰ বাবে আস্থা প্ৰতিষ্ঠাৰ এক প্ৰয়াস নামৰ কাৰ্যসূচী হাতত লৈছে তেনে সময়ত আলফাসদিনে যোগদান প্ৰক্ৰিয়া ত্বৰান্বিত কৰিছে কিহৰ বাবে কলমেৰি হাতত অস্ত্ৰ তুলি ল'লে বিদ্যুৎ মহন্তই সেয়াও এই প্ৰস্তুত তেওঁ উল্লেখ কৰিছে কিন্তু এতিয়া প্ৰশ্ন উত্থাপন হৈছে ৰাজ্যৰ সাম্প্ৰতিক শাসন ব্যৱস্থাৰ প্ৰতি মোহভংগ হৈছে নেকি ৰাজ্যৰ যুৱক যুৱতীৰ নে কাৰোবাৰ প্ৰৰোচনাত স্বাধীন অসমৰ স্বপ্ন খেদি সংগঠনটোত যোগদান কৰিছে এইসকল যুৱক যুৱতীয়ে নিউজ ডেস্ক ৰিপৰ্ট আপডেট নাও